পুনৰ মহানগৰীত আন এক হত্যাকাণ্ড। হাতীগড় ফ্ৰেন্স পথত উদ্ধাৰ জাভেদ আলী আহমেদৰ মৃতদেহ। অপৰাধীয়ে এতিয়া নাকত ধৰি চাকত ঘূৰাইছে অসম আৰক্ষীক। গুৱাহাটী মহানগৰীত এতিয়া অপৰাধীৰ বাবে নাক উলিয়াব নোৱাৰা হৈছে আৰক্ষীয়ে। সাধাৰণ কথাতে এতিয়া মানুহে মানুহক হত্যা কৰাটো অতি সাধাৰণ ঘটনাৰ দৰে হৈ পৰিছে গুৱাহাটী মহানগৰীত। বৃহস্পতিবাৰ সময়ত এতিয়া পুৱা প্ৰায় 5 বাজিছে। মছজিদলৈ ওলাই গৈছিল জলসিঞ্চন বিভাগৰ অৱসৰপ্ৰাপ্ত মুখ্য অভিযন্তা জাভেদ আলী। পিছফালৰ পৰা অহা দুজন দুৰ্বৃত্তই লোহাৰ ৰদেৰে মৰিয়াই মৰিয়াই হত্যা কৰিছিল এইজন জাভেদ আলী। হাতীগাঁও থানাৰ পৰা প্ৰায় 100 মিটাৰ নিলগত উদ্ধাৰ এই জাভেদ আলীৰ মৃতদেহ। ধৰ্মৰ কামত লাগি থাকে মানুহজনৰ এনেকুৱা, বাকী কোনো শত্ৰু আমি দেখা নাই তাৰমানে। বহুত মানে ধৰক চবকেই চবৰ লগতে ভাল, প্ৰত্যেক যিমান মানুহ আছে সেইবোৰ নামাজৰ সময়, ৰাতিপুৱা 4:20 নামাজ হয়, হয়তো 5-10 মিনিট আগতে তেখেতে ওলাই আছে মছজিদলৈ। মছজিদলৈ আহি থাকোঁতে সেইখিনি ঘৰত মানুহৰ সংখ্যা কম, ৰাতিপুৱাটো নুঠেই মানুহে নৰ্মেলি। ঘটনা সংঘটিত হোৱাৰ পাছতেই আৰক্ষীক খবৰ দিয়ে স্থানীয় লোকে। বহু পলমকৈ সেই স্থানত উপস্থিত হৈ গৈ হাতীগাঁও আৰক্ষীৰ দল আৰু তাৰ পাছতে আৰম্ভ হ'ল তদন্ত। আৰক্ষীয়ে সংগ্ৰহ কৰিলে CCTVত বন্দী হোৱা সেই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ দৃশ্য। ৰেগুলাৰ নামাজত যায়, সেইটো হয়তো দুৰ্বৃত্তইতো জানেই যে নামাজ পঢ়িব যায়, 4:30 বজাত নামাজ হয়, সেইটো এটা সুবিধা লৈছে, সুযোগ লৈছে। সেইখিনি বাকী তেওঁৰ পৰিয়ালৰ কথা, তেখেতৰ মানে দুজনী ঘৈণীয়েক, এটা পৰিয়াল ইয়াতে থাকে আৰু এটা পৰিয়াল হেৰি বিহাৰী বস্তি থাকে, খিজিবাৰী বিহাৰী বস্তি যে তাতে থাকে। পৰিয়াল কেন্দ্ৰিক সংঘাতটো থাকিব পাৰে ভিতৰত, সেইটোত আমি ইমান ভিতৰৰ কথা নাজানো, সেইটো হয়তো দুটা ঘৈণীয়েক থাকিলে আপোনাৰ সংঘাত থকাটো স্বাভাৱিক কথা, থাকিব পাৰে। আছিলে নেকি তেনেকৈ আগতে, আপুনি যিমান দূৰ গম পায়? নাই নাই, আমি সেনেকৈ গম নাপাওঁ। দুইটা ফেমিলিৰ লগত যিহেতু আমাৰ সম্পৰ্ক নাই, আমাৰ এটা ফেমিলিৰ লগত আছিল, ইয়াতে মই আছিলোঁ, তেতিয়া এটা ফেমিলিৰ লগত। এইটো পৰিয়ালৰ লগত তেওঁ সম্পৰ্ক কেনেকুৱা? নাই, ইয়াতে তেওঁ থাকে, মানে সৰু ঘৈণীয়েকজনী ইয়াতে থাকে, আৰু সেইটো মানে হেৰি পাণবজাৰ ছোৱালী হায়াৰ ছেকেণ্ডেৰী যে আছে তাতে চাকৰি কৰে ঘৈণীয়েকজনী। মানুহগৰাকী দুগৰাকী বিয়া পাতিছিল? হয় হয়, দুগৰাকী বিয়া পাতিছিল। তাৰ পাছতে ঘটনাস্থলীত উপস্থিত হ'লগৈ ফৰেনচিকৰ দলো। স্নিফৰ ডগ আনিও অনুসন্ধান কৰিলে আৰক্ষীয়ে। পিছে ঘটনা সংঘটিত হোৱাৰ পাছতে সাৰ পায় নেকি অসম আৰক্ষী? এইদৰে স্থানীয় ৰাইজে উজাৰিলে ক্ষোভ। মানুহগৰাকীতো কোনো ধৰণৰ হেৰি নাই, ঝুট ঝামেলাৰ লগত জড়িত থকা মানুহ নহয়, ভাল মানুহ। এনেই যোৱা 2 বছৰমান আগত নিজৰ পৈতৃক সম্পত্তিৰ 4 বিঘামান মাটি সমজোৱা কামত কবৰস্থানত দান দিছে। সেইটো কবৰস্থান এতিয়া বাউণ্ডাৰী চাউণ্ডাৰী দি আৰম্ভ হৈছে, তাৰ নিজৰ ঘৰ য'ত মন্দিৰ তাতে। এই সূত্ৰত তেখেতৰ মানে সামাজিক অৱস্থান ক'বলৈ গ'লে কোনো ৰাজহুৱা কৰ্মৰ লগত তেনে বিশেষভাৱে জড়িত নহয়, ধৰ্মীয় যিবিলাক অনুষ্ঠান প্ৰতিষ্ঠান আছে সেইবিলাকৰ লগত দান বৰঙণি বা সেইবিলাক মানুহৰ লগত উঠা ভয় এইবিলাক আছে। পিছে এতিয়া প্ৰশ্ন হয়, কিয় এইদৰে মহানগৰীৰ লোকে মৃত্যুক সাৱটি ল'ব লগা হৈছে? ৰাজ্যত নিতৌ সংঘটিত হোৱা এনে অপৰাধজনিত ঘটনাৰ বাবে দায়ী কোন? শেহতীয়াভাৱে মহানগৰীৰ গভাইটোৰে আৰক্ষীৰ নগৰ নাকতি কৰাৰ পাছত এতিয়া স্বাভাৱিকতে ৰাইজৰ মনত প্ৰশ্ন হৈছে, প্ৰকৃততে স্মাৰ্ট কোন আৰক্ষী নে চোৰ নে হত্যাকাৰী? ভিডিঅ' জাৰ্ণেলিষ্ট ৰাকেশৰ সহযোগত দৃশ্যৰূপা বৰদলৈৰ ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।